কলেজলৈ আহোঁতে খৰধৰকৈ কিবা এটা খাই অহা এতিয়া ভোকহে লাগিছে কেণ্টিনলৈ যাব লাগিব এপাক পইচা বুলিবলৈ মোৰ ওচৰত মাত্ৰ এতিয়া ষাঠি টকাহে আছে প্ৰথম দিনা কলেজ আহোঁতে শহুৰ দেউতাই পাঁচশ টকা দিছিল তাৰে খৰচ হৈ হৈ এতিয়া মাত্ৰ ষাঠি টকাহে আছে সেইটোৰে কি পাওঁ কেণ্টিনত চাবগৈ লাগিব মোৰ মানুহজনে কৈছে গডৰেজৰ লকাৰতে পইচা আছে তাৰ পৰাই মোক পইচা ল'বলৈ কিন্তু মই সেই পইচা কেতিয়াও নলওঁ যদি কিবা দৰকাৰো হয় তেতিয়াহ'লেও মই খুজিহে সেই পইচা ল'ম আৰু এনেদৰে কেণ্টিনত খাবৰ বাবে মই সেই পইচা কেতিয়াও নানো কলে বোলে বিক্ৰমদাৰ ৱাইফ কলেজ গৈছে নহয় মোৰ কথাটো শুনি হ'লে একেবাৰে বিশ্বাস নহল কেনেকে বিশ্বাস হ'ব কওকচোন বাৰু আপোনালোকৰ কোম্পানীতে কিমান কৰ্মচাৰীক দৰমহা দি ৰাখিছে তেনেস্থলত আকৌ বোৱাৰীজনীক বা কলেজ পঠিয়াবনেকুৱে দেখিলোঁ কেনেকৈ বিশ্বাস নকৰাকৈ থাকিম আৰু আচৰিতো হ'লো দেই কিন্তু সেইটোত আচৰিত হ'বলগীয়া কি কথা আৰু আপোনাৰো চিন্তাবোৰ আৰু আজিৰ যুগৰ মানুহে এনেকুৱা চিন্তা নকৰে মানুহে অকল চাকৰি এটাৰ কাৰণে নপঢ়ে নহয় নহয় পঢ়ি শুনি সকলোৱেতো ভাল চাকৰি এটা কৰিম বুলিয়ে ভাবে আৰু আপোনালোকৰ দৰে ইমান ডাঙৰ পৰিয়ালৰ বোৱাৰী এজনী চাকৰি কৰিবৰ বাবে ওলাই গ'লে ভালো নেদেখি ন আৰু আমিতো ভাবিছিলোঁ বিক্ৰমৰ ৱাই এইটো পৰিয়ালৰ ৰাজৰাণী হ'ব কিন্তু ওলোটাহে দেখিছোঁ কিয় আপুনি কি ভাবিছে মোৰ বোৱাৰী কি ৰাণী গাড়ী থকা নাই এই অজস্ৰ সম্পত্তি সকলোতো সিহঁতৰে মোৰ কোনো আৰু দ্বিতীয় সন্তানো নাই দেখাততো লগা নাই এই ধেমালি কৰিছোঁ দেই আপুনি সেইটো চিৰিয়াছলি নল'ব এটা কথা কওঁ কিন্তু বোৱাৰীয়ে পঢ়ি শুনি বেলেগ কোম্পানীত চাকৰি কৰাতকৈ আপোনালোকৰ কোম্পানীৰ পৰা ভাল কিবা এটা চাকৰি নিদিয়ে কিয়

অঁ শুনা বই তুমি আজিৰ পৰা আৰু কলেজ যাব নালাগে কিন্তু কিয় মা কিবা হ'লনি এতিয়া তুমি এডমিশ্যন হোৱাৰো বেছিদিন হোৱা নাই তুমি মোক প্ৰশ্ন নকৰিবা কিয় বুলি মই যি কৈছোঁ তাকেই কৰা মা বেয়া নাপাব মই পঢ়াৰ লগত মোৰ বহুত আশা জড়িত হৈ আছে আপুনি কলেজ যাব নালাগে বুলি ক'লেও মই কলেজ নোযোৱাকৈ থাকিব নোৱাৰোঁ আৰু এইটো কেনেকুৱা ধৰণৰ কথা কলেজ নোযোৱাকৈ থাকিব নোৱাৰা ভাবিছিলোঁ গাঁৱৰ ছোৱালী আনিছোঁ সহজ সৰল নিজৰ হাতৰ মুঠি ৰাখিব পাৰিম কিন্তু তুমি ইমানেই যেদি যে মোৰ এটা কথাও নুশুনা আপুনি কিয় তেনে কৈছে মা মই আপোনাৰ কথাটো নুশুনাকে কেতিয়াও নাথাকোঁ আমাৰ ঘৰত দেউতাই কৈছিল আইতাই বিয়া পাতিও পঢ়িব পাৰিল মানুহৰ খুব ভাল কিন্তু এতিয়াহে গম পাইছোঁ বিয়া পাতি নিজে বিচৰা ধৰণে এটা কামো কৰিব নোৱাৰোঁ পঢ়ি শুনি তোমাৰ চাকৰি কৰাৰ ইচ্ছা ন তুমি এটা কাম কৰিবা শহুৰ দেউতাৰ মই যদি তোমাৰ এইখন ঘৰলৈ বোৱাৰী কৰি নানিলোহেঁতেন সেই সৌভাগ্য তোমাৰ কেতিয়াও নহলহেতেন কিন্তু কি কৰিবা ইমানখিনি সৌভাগ্যই তোমাক জোৰা নাই তোমাৰ আকৌ পঢ়িবৰ মন গল চাকৰি এটা ল'ব কাৰণে অঁ পঢ়ি শুনি চাকৰি এটা কৰাৰ ইচ্ছা মোৰ সৰুৰ পৰাই আছিল মোৰ কোনো দিনেই মই সপোন দেখা নাছিল এনেদৰে লোকৰ ওপৰত নিৰ্ভৰ কৰি ৰাজধানী হোৱাৰ কথা আমি সৰু মানুহ আমাৰ সপোনো সৰু নিজৰ ওপৰত ভৰি দি সুখে খোৱাৰ কথাহে মাত্ৰ ভাবিছিলোঁ কিন্তু এতিয়াহে বুজিছোঁ ৰাজধানী হোৱাটো কিমান যন্ত্ৰণা হ'ব হ'ব বেছি ইম'শ্যনেল হৈ মোক আৰু কথা নক'বা মোৰ কথাই শুনা মাত্ৰ আজিৰ পৰা আৰু কলেজ যাব নোৱাৰা